আমি মানুষে ভাল পাব এই কারণে ওপর কি ভাবি আমার উপর দায়িত্ব আছে কম্পালসারি আমি কম্পালশন আছে টুয়ার্ডস মাই কমিউনিটি আমি আমার কমিউনিটি শিক্ষা দিব পারুন না ভাল শিক্ষিত কৰিব পারুন না আজি আমার যিমান পলিটিক্যাল স্ক্যান্ডেল হয়ে আছে পাপ হয়ে আছে আর সব কথা আরও মানুষ না হওয়ার কারণে সেইটার কারণে আমি এই ইলেকট্রিসিটি দূর করে ইলেকট্রিসিটি সেইটার কারণে আমি ঘরে ঘরে শিক্ষা খাওয়া দাওয়ার শিক্ষা এডুকেশন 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 অল সেইটার কারণে আমি আমার যাত্রা এক মাহর ভিতর মই অসমত এটা অভিযান আরম্ভ করে মাহ 15 দিন মধ্যে আমি আগবাল মিশন ফর এডুকেশন এডুকেশন অল অর্থাৎ জীবন চাকরি ধর্ম আমি এই জায়গাটি লই গুহাটক আরম্ভ করি চিকিৎসা যাম আমি ডিব্রুগড়লৈকে যাম এবারে আরও মজা একমাত্র সোমবারে পাই তারপর লাহে লাহে গোটেই অসমত আমি কৰিম এই মেছেজটোৰ চেষ্টা কৰিম আমাৰ অসমীয়া হিন্দু ভাই এই প্ৰগ্ৰামৰ যাত্ৰাটো আগভাগ লোক এই প্ৰগ্ৰাম ইয়াত মই 15 দিনৰ পিছত প্ৰথমবাৰ ওলাম আৰু গাঁৱে গাঁৱে ঘৰে ঘৰে মানুহক ভিতৰত ধৰি হাতত ধৰি সেইটো কম ক'লে ভাই আপোনাৰ ঘৰ আছে আমি মহাজন্ম আপোনালোক যে লাইনৰ পোকামৰক যি কৰিব লাগে কৰক আমি ল'ৰা ছোৱালী 29ত কিন্তু আপোনালোকৰ চিলভাৰ জুবলি আছে ফাউণ্ডেশ্যনত কেনেধৰণে কৰিব এতিয়ালৈকে আমি আজমাল ইউনিভাৰ্চিটি আৰম্ভ কৰি দিম আমি মেডিকেল কলেজ আৰম্ভ কৰি দিম আৰু আমাৰ এই যাত্ৰাত দেখি অতি বেছি উল্লেখিত কৰাৰ চেষ্টা কৰোঁ আমি ৰাইট দিন আমাৰ অল ফেকাল্টিলৈকে 24/7 ডিউটি কৰি কামটো কৰি আছে আৰু আমি ক'ৰ আল্লাহ তালা আমি এটা যাই বুলি আমি এডুকেশ্যনৰ কাৰণে লাগি আজমল ফাউণ্ডেশ্যনত এক একজন মানুহে জান আজি পেৰিছ অলিম্পিকত আমাৰ অসমৰ ছোৱালী লাভলীনে কোৱাৰ্টাৰ ফাইনেল পাইছে জিকিছে আজি মেটছত আপুনি কি ক'ব আমি তোমালোকে অসমৰ এজন সাংসদে দিল্লীৰ মুছলিমৰ পাৰ্লিমেণ্টত প্ৰথম হতীয়া কৈছেহে অসমত কেৰম বৰ্ডৰ কাৰণে কি এইটো দিব লাগে অসমত আৰু কোনো খেলত ভাল লাগে আমাৰ ক্ৰিকেট ভাল লাগে আমাৰ ফুটবল ফুটবল নালাগে আমাৰ কবাডী নালাগে আমাৰ গৰীবিলাকৰ মানুহ কেৰম বৰ্ড কৈছে তেখেতক 18 লাখ সুদ দি মানুহ শিকাই পঢ়াইছে কিন্তু একবাৰো এই জেগাত ধুবুৰীটো নাম উচ্চাৰণ কৰা নাই ধুবুৰীৰ মানুহক কেৰমক কোনো স্পেচিয়েল পেকেজ দিব চৰকাৰে সেইটোও মানুহ এই কেৰম বৰ্ড তেখেতৰ ফাৰ্ষ্ট এ টু জেড যিমান উদ্দেশ্য আছে 18 লাখ মানুহে ভোটে পাগল হৈ ভোট দিছে খালি কেৰম বৰ্ড খেলা তেখেত তাত কেৰম বৰ্ডেই খেলি থাকে বাৰবাৰ আপোনালোকে দেখিব যে আমি কেৰম বৰ্ডে কিমান আমাৰ এডুকেশ্যন মিছন লাভ নাই কাৰণে শুভেচ্ছা বিচাৰিছোঁ যে অলিম্পিকত গ'ল্ড মেডেল পাবাম অল প্লেয়াৰ্ছ অসমৰ হওক বাহিৰত যিসকলে গ'ল্ড মেডেল পাই আছে যিসকলে চিলভাৰ পাই আছে যিসকলে ব্ৰঞ্জ পাই আছে সেইটোৱে যথেষ্ট উৎসৱক মই হাতে আছোঁ আপোনালোকৰ নাম